জিঅ' ইউজাৰসকলৰ বাবে ভয়ংকৰ খবৰ। আচলতে বন্ধুসকল, মোৰ থাম্বনেইলটো অলপ ভুল হৈ গ'ল, ভয়ংকৰ খবৰ নহয়, জিঅ' ইউজাৰসকলৰ কাৰণে আছে। আচলতে তিনিটা গুড নিউজ হয় বন্ধুসকল, ভয়ংকৰ খবৰ নহয়, জিঅ' বন্ধও নহয়, কিন্তু তিনিটা আপোনালোকৰ কাৰণে গুড নিউজ আছে। কিছুমান ইউজাৰে কৈ আছে যে জিঅ' বন্ধ হৈ যাব এপ্ৰিল মাহৰ পৰা, কিন্তু তেনেকুৱা কোনো ধৰণৰ কথা নহয় বন্ধুসকল। 1 এপ্ৰিলৰ পৰা কিন্তু জিঅ' বন্ধ নহয়, এইটো এটা মানে এনেই হৈ গৈছে, আচলতে বন্ধ নহয়। মানে কি হৈছে, যিসকল জিঅ' ইউজাৰ আছে তেওঁলোকৰ কি হয়, প্ৰতি বছৰতে 99 ৰিচাৰ্জ এটা কৰিব লাগে জিঅ' মেম্বাৰ প্ৰাইমৰ কাৰণে। হয় বন্ধুসকল, আপোনালোকে যিসকল জিঅ' ইউজাৰ আছে তেওঁলোকে নিশ্চয় এই কথাটো ভালকৈয়ে জানে যে জিঅ' এবছৰৰ কাৰণে 99 এটা ৰিচাৰ্জ কৰিব লাগে, এবছৰৰ কাৰণে জাষ্ট প্ৰাইম মেম্বাৰৰ কাৰণে। এইটো কিন্তু আমাৰ বেলেগ কামত নিদিয়ে। যোৱা বছৰ হয়তো আমি কৰা নাছিলোঁ, কিয়নো জিঅ' কোম্পানীৰ পৰা এটা গিফ্ট মানে কুপন দিছিল, যিটোৰ সহায়ত আমি ফ্ৰীতে কৰিব পাৰিছিলোঁ। কিন্তু তাৰ আগতে কিন্তু আমি 99 ৰিচাৰ্জ কৰিছোঁ। যিসকল আগৰ পৰা জিঅ' চলাই আছে তেওঁলোকে ভালকৈ জানে, কিন্তু নতুন ইউজাৰসকলে ভালকৈ নাজানে। তো বন্ধুসকল, কিন্তু কি হ'ল আচলতে, আৰু জিঅ'ৰ এই প্ৰাইম মেম্বাৰটো কৰিব লাগে 1 এপ্ৰিলতে, প্ৰতি বছৰতে 1 এপ্ৰিলৰ পৰা মানে আৰম্ভ হয় ৰিচাৰ্জ কৰাটো। তো বন্ধুসকল, এতিয়া কি হ'ল, জিঅ'ৰ যিটো প্লেন আছিল 99 প্ৰাইম মেম্বাৰৰ কাৰণে, এইটো এতিয়াৰ পৰা সম্পূৰ্ণভাৱে উঠি গ'ল। মানে 1 এপ্ৰিলত মানে আপোনাৰ কেতিয়াও কৰিব নালাগে, এই 99 ৰিচাৰ্জটো সম্পূৰ্ণভাৱে উঠি গ'ল। এইটো এটা কিন্তু জিঅ' ইউজাৰসকলৰ কাৰণে বহুত ডাঙৰ গুড নিউজ বুলি ক'ব পাৰি। তো বন্ধুসকল, আপোনালোকে নিশ্চয় বুজি পালে যে এই গুড নিউজটো মানে আপোনালোকৰ কেনেকুৱা লাগিছে। তো বন্ধুসকল, আপোনালোকৰ এই গুড নিউজটো যদি আপুনি এজন জিঅ' ইউজাৰ হয় কেনেকুৱা লাগিছে নিশ্চয় জনাব। তো বন্ধুসকল, এই গুড নিউজটো যদি আপোনাৰ ভাল লাগিছে তেনেহ'লে গুড নিউজ বুলি আপুনি কমেণ্টত যাই জনাই দিয়ক। বন্ধুসকল, ইয়াৰ পিছতো আৰু দুটা গুড নিউজ আছে, সেই দুটালৈ মই ইমান এক্সাইট নহয়, তথাপিও আপোনালোকক কৈ দি আছোঁ। দ্বিতীয় নম্বৰত যিটো গুড নিউজ আছে সেইটো হ'ল যে জিঅ' ওলাই আছে জিঅ' এচিষ্টেণ্ট। তো বন্ধুসকল, আপোনালোকে হয়তো বহুতেই জানে যে গুগল এচিষ্টেণ্ট আছে, তেনেকুৱা কিন্তু জিঅ' এটা ওলাই আছে জিঅ' এচিষ্টেণ্ট। এইটোৰ সহায়ত আপোনাৰ কি হ'ব, ধৰক আপোনাৰ মোবাইলটো ঘৰত ক'ৰবাত থৈ দিছে, আপুনি বিচাৰি পোৱা নাই, তেতিয়া আপুনি সুধিব পাৰিব, হাই জিঅ' এচিষ্টেণ্ট, মোৰ মোবাইলটো ক'ত আছে। তেতিয়া এচিষ্টেণ্টে কৈ দিব, হয় আপোনাৰ মোবাইলটো টেবুলৰ ভিতৰত আছে বা বিচনাত আছে বা ক'ত আছে, মানে মুঠতে কৈ দিব। হয় বন্ধুসকল, দ্বিতীয় যিটো গুড নিউজ হৈ গ'ল, নম্বৰত যিটো গুড নিউজ আছে এইটো হ'ল যে জিঅ'ই অতি সোনকালে আপোনালোকৰ কাৰণে লৈ আহিব 5G, অৰ্থাৎ জিঅ'ই 5G লঞ্চ কৰিব অতি সোনকালে। মানে 2-3 বছৰ লাগি যাব, ইমান সোনকালেও নহয় যে, আৰু 2-3 বছৰ কিন্তু লাগি যাব। বন্ধুসকল, আপোনালোকে হয়তো নিশ্চয় বুজি পালে যে জিঅ'ৰ কোন তিনিটা গুড নিউজ ওলাই আছে আৰু আপোনালোকৰ কোনটো নিউজ আটাইতকৈ ভাল লাগিছে, নিশ্চয় কমেণ্টত যাই জনাব। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু লগতে সকলো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিয়ক। আৰু বন্ধু, এতিয়ালৈকে যদি আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত ওলাই অহা বেলঘণ্টাটো দবাই দিব। এনেকুৱা কৰিলে কি হ'ব, মই যেতিয়া নতুন নতুন ভিডিঅ' আপলোড কৰিম আপোনালোকৰ কাৰণে, আপুনি সকলোৰ আগতে আপোনাৰ মোবাইলত নটিফিকেশ্যনৰ জৰিয়তে পাই যাব। তো বন্ধুসকল, আজিলৈ ইমানেই। জয় হিন্দ, জয় আই অসম, বাই বাই। আকৌ লগ পাম নতুন ভিডিঅ'লৈ, তেতিয়ালৈ বাই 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 বাই।